আজি গোটেই ভারতবর্ষতে মাননীয় আমার প্রধানমন্ত্রী ডাঙরিয়ায় 75খন জেলা 75টা ডিজিটাল ব্যাংকিং ইউনিটৰ শুভ উদ্বোধন করেছে। আর মই প্রথমতে আমার নির্মলা সীতারাম ডাঙরিয়ানী আর প্রধানমন্ত্রী ডাঙরিয়া দুজনকে ধন্যবাদ জ্ঞাপন করছো, কারণ আজির দিনটো তেখেতসকলে অসমত আমার দুখন আমার জেলাত দুটা এনেকুৱা ধরনের ডিজিটাল ব্যাংকিং ইউনিট দিছে, এটা বাক্সা জেলা আর এটা হৈছে বঙাইগাঁও জেলা। আর এই দুইটা ইউনিটৰ পৰা আসলে মানুষে ব্যাংকিং সেবাটুক যাতে অধিক মানে শক্তিশালী কৰিব পাৰে, ডিজিটাইজ কৰিব পাৰে, টেকনোলজি নতুন টেকনোলজি আনিব পাৰে, সেইটো ব্যৱস্থা কৰা হৈছে। আৰু ইয়াত প্ৰধানতভাৱে দুটা সেৱা থাকিব, এটা মানে সেলফ সার্ভিস, আপোনালোকে ভিতৰত গৈ দেখিব পাৰিব যে 24 ঘণ্টা 24x7 গোটেই সময়তে তেওঁলোকে আপোনালোকে নিজে গৈ পেলাই তাতে আপোনাৰ কেছ আপোনালোকে তাত ডিপজিট কৰিব পাৰিব, কেছ ড্ৰয়েল কৰিব পাৰিব, সকলো ধৰণৰ যিমান বাকী বেংকবিলাকত সেৱা আছে ইয়াতে সকলোখিনি উপলব্ধ হ'ব। খালি এটাই কথা যে বেছি তেওঁ কম সময়ৰ ভিতৰতে আপোনালোকে কামখিনি কৰিব পাৰিব। আৰু দ্বিতীয়তে হৈছে ইয়াতে মানে ডিজিটেল এছিষ্টেন্স আপোনালোকে নিজে লব পাৰে, কোনোবা এগৰাকী মহিলাই বা এগৰাকী ব্যক্তি যদি তেওঁলোকে এনেকুৱা ধৰণৰ ডিজিটেলাইজৰ ওপৰত তেওঁ নিজৰ জ্ঞান নাথাকে, অভিজ্ঞতা নাথাকে, তেওঁলোককো আপোনালোকৰ গোটেইখিনি সেই সহায়খিনি তেওঁলোকে তাত বেংকত দিব। গতিকে সকলোখিনি সুবিধা ইয়াতে এই বেংকৰ পৰা পাব। গতিকে মই আপোনালোকৰ জৰিয়তে সকলোকে আহ্বান জনাইছোঁ যে ইয়াৰ সেৱা, বেংকৰ সেৱা, যি আধুনিক সেৱা, সেইটো ৰাইজে গ্ৰহণ কৰক। আৰু আমাৰ বেংকবিলাকে হৈছে ভাৰতবৰ্ষৰ অৰ্থনীতিটো শক্তিশালী কৰে আৰু আমাৰো অসমখনৰ অৰ্থনীতি যিটো আছে ব্যৱস্থাটো শক্তিশালী কৰে। গতিকে আজি কেন্দ্ৰীয় চৰকাৰে যিটো নতুন অৰ্থনৈতিক শক্তিশালী ব্যৱস্থা বেংকৰ জৰিয়তে প্ৰণয়ন কৰিছে মই আদৰণি জনাইছোঁ। আৰু আশা কৰিছোঁ যে এই অঞ্চলটোৰ ৰাইজ, বৃহত্তৰ জিলাখনৰ ৰাইজ বা এই অঞ্চলৰ ৰাইজ বিশেষভাৱে উপকৃত হ'ব।